এসঁচা বিশটা সমষ্টিক অস্ত্রোপচাৰ কৰি প্ৰকাশ পালে ৰাজ্যৰ ৰাজনীতিৰ নতুন ৰূপৰেখা। এসঁচা বিশটা বিধানসভা আৰু চৈধ্যটা লোকসভা সমষ্টিৰ সীমা নতুনকৈ নিৰ্ধাৰণ কৰি ৰাজ্যৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণ। কোন কোন নতুন সমষ্টিৰ জন্ম হ'ল? নতুন সমষ্টিৰ তালিকাত দুতমা, কুকুৰাঝাৰ, বাওখুংৰী, মানিকপুৰ, ছিডলি, চিৰাং, মন্দিয়া, বজালি, টিহু, গুৰেশ্বৰ, ভেৰগাঁও, টংলা, ৰূপচি, চমৰীয়া, ডিমৰীয়া, নিউ গুৱাহাটী, টিহু, গোবৰ্ধনা, বাক্সা, টংলা, গুৱাহাটী চেণ্ট্ৰেল, ৰংখাং, আমৰি, নৰসিংহপুৰ, ডিমা হাছাও, পৰ্বতঝোৰা, বীণাকান্দি, ৰঙানদী, চিচিবৰগাঁও, মাকুম আৰু ডিমৌ সমষ্টি। গুৱাহাটী পাছলৈ বৃদ্ধি হ'ল সমষ্টিৰ সংখ্যা। তাৰ বিপৰীতে নামনি আৰু মধ্য অসমৰ কেইবাখনো জিলাৰ সমষ্টিৰ সংখ্যাৰ সীমাৰ সালসলনি ঘটিল। বি টি আৰৰ ছটা সমষ্টিৰ নটা সমষ্টি নতুনকৈ গঠন কৰা হ'ল। কাৰ্বি পাহাৰত পাঁচটাকৈ বাঢ়িল বিধানসভাৰ সমষ্টি। ধেমাজি, তিনিচুকীয়াত নতুন সমষ্টিৰ সৃষ্টি হ'ল। তাৰ বিপৰীতে শিৱসাগৰ, ডিব্ৰুগড়ত কমিল এটাকৈ সমষ্টি। জল্পনা কল্পনাৰ অন্ত পেলাই কেন্দ্ৰীয় নিৰ্বাচন আয়োগৰ এক বিবৃতি। আসন্ন বিপন্ন তালিকাত কোন কোন বিধায়ক? বিলাসীপাৰা পশ্চিম হাফিজ বছিৰ আহমদ কাছিমী, অভয়াপুৰী দক্ষিণ আব্দুল বাতেন খন্দকাৰ, অভয়াপুৰী পশ্চিম প্ৰদীপ চৰকাৰ, সৰুক্ষেত্ৰী জাকিৰ হুছেইন সিকদাৰ, ছয়গাঁও ৰেকিবুদ্দিন আহমেদ, পূব গুৱাহাটী সিদ্ধাৰ্থ ভট্টাচাৰ্য, ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ পশ্চিম গুৱাহাটীও বিলুপ্তি ঘটিল। বিলুপ্তি ঘটিল লাহোৱাল বিনোদ হাজৰিকাৰ সমষ্টি, সুশান্ত বৰগোহাঁইৰ থাওৰা সমষ্টি, প্ৰদীপ হাজৰিকাৰ আমগুৰি সমষ্টি, পৰিমল শুক্লবৈদ্যৰ ঢলাই, পাথাৰ কান্দিৰ কৃষ্ণেন্দু পাল, কাটলি চেৰাৰ সুজামুদ্দিন লস্কৰ, ঢিং আমিনুল ইছলাম, যমুনামুখৰ চিৰাজুদ্দিন আজমল, চন্দ্ৰমোহন পাটোৱাৰীৰ ধৰ্মপুৰ, বৈঠালাংছৰ ৰূপ সিং তেৰণ, জনিয়াৰ ৰফিকুল ইছলাম, হাওৰা ঘাটৰ দৰং সিং দৰংহাং, বৰমা ভূপেন বড়ো, চাপাগুৰিৰ ইউজি ব্ৰহ্ম, পানীৰ বিশ্বজিৎ দৈমাৰী, দুৰ্গাদাস বড়োৰ কলাই গাঁও, কুকুৰাঝাৰ পশ্চিম ৰবিৰাম নাৰ্জাৰী, কুকুৰাঝাৰ পূব লৰেঞ্চ ইছলাৰী, বাগবৰ চেয়াৰমান আলী আহমেদ, সৰভোগ মনোৰঞ্জন তালুকদাৰ, পাটছাৰ কুচি ৰঞ্জিত দাস, বিলাসীপাৰা পূব শামসুৰ হুদা। আৰু এই নতুন খচৰা প্ৰকাশ হোৱাৰ পাছতে শাসক বিৰোধীৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। যিটো খচৰা বৰ্তমানে তেখেতসকলে প্ৰকাশিত কৰিছে, সেই খচৰাটো মই দেখিছোঁ যে যথেষ্ট বাস্তৱসন্মত হৈছে। ভৌগোলিক সীমাবোৰ সালসলনি কৰাৰ প্ৰয়োজন আছিলে আৰু সেই প্ৰক্ৰিয়াটোকে নিৰ্বাচনী আয়োগে আৰম্ভ কৰিছে। সীমা নিৰ্ধাৰণক লৈ পেলাই বা সীমা নিৰ্ধাৰণটো যিধৰণে কৰা হৈছে এইটোক লৈ কংগ্ৰেছ দল হিচাপে আমি চিন্তা কৰিবলগীয়া একো নাই। কিন্তু আমাৰ আপত্তিটো হৈছে যে যিহেতুকে মাননীয় উচ্চতম ন্যায়ালয়ে 25 জুলাই তাৰিখে এই ডিলিমিটেশ্যন সম্পৰ্কত অসমৰ দুগৰাকী বিশিষ্ট ব্যক্তিৰ যিটো কেছ দিছিলে, দুগৰাকী বিশিষ্ট ব্যক্তিৰ অভিযোগৰ ভিত্তিত 25 জুলাইত শুনানি ধাৰ্য কৰাৰ পিছত নিৰ্বাচন আয়োগে মাননীয় উচ্চতম ন্যায়ালয়ক অৱমাননা কৰি কেৱল বিজেপি চৰকাৰৰ আৰু অসমৰ মুখ্যমন্ত্ৰীৰ হেঁচাত ইমান ততাতৈয়াকৈ এই কামটো কিয় কৰিলে, সেইটো আমাৰ প্ৰথম প্ৰশ্ন। ৰাজনীতিত এইটোৱে যথেষ্ট অপকাৰ কৰিব, মানে এইটো যিটো কৰিছে সেইটো মই ভাবোঁ কেলকুলেশ্যনটো ভালকৈ শুদ্ধ কেলকুলেশ্যন হোৱা নাই, সেইটো ভুল হৈছে কেলকুলেশ্যনটো। সেইকাৰণে এইটো আমি প্ৰতিবাদ কৰিম। আমি প্ৰতিবাদ কৰিবৰ কাৰণে ইতিমধ্যে আজি সব মানুহ ইয়াত গোট খাইছে, সেইটো প্ৰতিবাদ হ'ব। আমি কালিলৈ ৰাতিপুৱা আমি প্ৰটেষ্ট কৰিম আৰু প্ৰটেষ্ট কৰাৰ কাৰণে ইতিমধ্যে গোটেই মানুহ সাজু হৈছে আৰু আমি গণতান্ত্ৰিকভাৱেই এইখিনি প্ৰতিবাদ আমি জনাম। ক'ৰবাত যদি আনন্দৰ জোৱাৰ, আন ক'ৰবাত আকৌ তীব্ৰ প্ৰতিবাদ। অন্যহাতে 11 জুলাইলৈকে আয়োগে গ্ৰহণ কৰিব খচৰাৰ ওপৰত পৰামৰ্শ আৰু আপত্তি।
শেহতীয়াকৈ প্ৰকাশ হোৱা সমষ্টি পুনৰ নিৰ্ধাৰণৰ এই তালিকাই এক প্ৰকাৰ সলনি কৰি তুলিব ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।